জুবিন গাৰ্গৰ শৈশৱ কৈশোৰ যৌৱনৰ পৰা বৰ্তমানলৈকে বিশেষ ২২টা বসন্তৰ ছবি অংকন কৰিছে মাজুলীৰ এইগৰাকী ছাত্ৰীয়ে। নাম হ'ল সুস্মিতা বৰা। অলেখ অজস্ৰজনৰ প্ৰাণৰ স্পন্দন স্বৰূপ জুবিন গাৰ্গ দীৰ্ঘদিনৰ মূৰত অসমলৈ উভতি আহিছে। দীঘলীয়া লকডাউনৰ সময়ছোৱাত ছাত্ৰীগৰাকীয়ে অতি সূক্ষ্মভাৱে অধ্যয়ন কৰি জুবিন গাৰ্গৰ ২২খন বিশেষ ছবি অংকন কৰি উলিয়াইছে। ছবি আঁকি ভালপোৱা সুস্মিতাই দিনে ৰাতিয়ে কষ্ট কৰি অংকন কৰা জুবিনৰ এই ছবিসমূহে সকলোকে নিশ্চিতভাৱে আকৰ্ষিত কৰিব। জুবিন গাৰ্গক যথেষ্ট শ্ৰদ্ধা কৰোঁ, সন্মান কৰোঁ। তেওঁ গান বুলি ক'লে সৰুৰ পৰাই তেখেতৰ গান বুলি ক'লে একেবাৰে মানে পাগল বুলি ক'লেও ভুল নহয়। আৰু ভাইটিৰ কথাটো আগত কৈছিলোৱে, যিহেতু তেখেতে মোক মানে অনুপ্ৰাণিত কৰিলে যে তুমি এনেকুৱা এটা কৰা, মানে জুবিনৰ ফটোটো চবেই আঁকে ধৰা, কিন্তু এনেকে মানে অকণমান বস্তুটো ইউনিক হওক, মানে যে মানুহৰ অকণমান চকুত পৰক। তদুপৰি সুস্মিতাই ভূপেন হাজৰিকা, বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, শংকৰদেৱ মাধৱদেৱ, ঋষি কাপুৰৰ পৰা ইৰফান খানলৈকে সকলোৰে ছবি সুন্দৰ ৰূপত অংকন কৰিছে। কেৱল সিমানেই নহয়, ডিৱাই 365ৰ জ্যেষ্ঠ সাংবাদিক অনুপম চক্ৰৱৰ্তীৰ ছবি অংকন কৰিছে সুস্মিতাই। মোৰ ছোৱালীজনীয়ে তেওঁ শৈশৱৰ পৰা বৰ্তমানলৈকে যিখিনি ছবি দিনে ৰাতি একাকাৰ কৰি অংকন কৰিলে, অন্ততঃ তেওঁ মাজুলীলৈ এবাৰ আহি আমাৰ গৃহত পদাৰ্পণ কৰি এই মোৰ ছোৱালীৰ হাতেদি বস্তুকেইটা লৈ ল'লে আমি বহুত সন্তোষ হওঁ। এয়ে মোৰ মানে তেওঁলৈ অনুৰোধ। সৰু সৰু শিলত এইদৰেই অংকন কৰিছে সুন্দৰ প্ৰাকৃতিক দৃশ্য। সুস্মিতাৰ হাতৰ পৰশত প্ৰাণ পাই উঠা ছবিসমূহ ইতিমধ্যেই জনপ্ৰিয় হৈ পৰিছে ছ'চিয়েল মিডিয়াত। ইপিনে জুবিন গাৰ্গ অসুস্থ হোৱাৰ দিনৰে পৰা কাঠেৰে তেওঁৰ মূৰ্তি নিৰ্মাণ কৰিছে বিশ্বনাথৰ এইগৰাকী শিল্পী। বিশ্বনাথৰ কোচগাঁওনিবাসী ভাস্কৰ্য শিল্পী ৰমেন হাজৰিকাই প্ৰস্তুত কৰি উলিয়াইছে জুবিন গাৰ্গৰ কাঠৰ এই বিশেষ মূৰ্তিটো। একেৰাহে মোৰ জুবিন গাৰ্গ গানেই ভাল পাওঁ আৰু লগায়ো থওঁ। অসুখ বুলি মুম্বাইলৈ গুচি গ'ল, গুচি যোৱাৰ কাৰণে মই টিভি চাই থাকোঁতে মুম্বাইৰ এটা সাক্ষাৎকাৰক তেখেতৰ মিছেছৰ সৈতে দেখি এইখন মুখ বনালোঁ। এই লকডাউনতে কি কৰিম, ওলাইও যাব নোৱাৰোঁ, সময় যাব নোৱাৰোঁ, এনেইতো থাকিব নোৱাৰোঁ, কৃষি কৰ্মলৈ যাব নোৱাৰোঁ। সেইকাৰণে মই জুবিন গাৰ্গক দুখন মুখ, এখন কেবৰ্চ আৰু এখন মুম্বাই চেহেৰ। কেৱল সিমানেই নহয়, ভাওনাৰ গদা, ধনুকাৰ চৰাই, গড়, শৰাই, তামোলৰ থোকা আদি নিৰ্মাণ কৰি ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিছে এই শিল্পীজনে। মাজুলীৰ পৰা মিতু খাটনিয়াৰ, বিশ্বনাথৰ পৰা অজিত দাস, ডিৱাই 365।